For more videos, please subscribe to my YouTube channel and press the bell icon. Namaskar, Zumi's Biology channel to loy apunalokok adoroni jonaisu. Aji ami ei video tut alochona koribo ulaisu human health and disease manuhor swasthya aru rog namor chapter tur pora structure of an antibody ba antibody r gothon keneka dhoronor hoy tar bikhoy. Iyare agor video tut ami बी लिम्फोसाइटर विषय आलोचना करिसिलु केनेदरे बी लिम्फोसाइट बा बी सेल्सर परा बी सेल्सर थका प्लाज्मा कोखर परा एंटीबॉडी गठन होय आरो हे एंटीबॉडी केय प्रकारर आसेल पाच प्रकारर बले आमी गम पाइसिलु हे पाच प्रकारर एंटीबॉडी बा इम्यूनोग्लोबुलिन आसेल आईजीजी आईजीएम आईजीए आईजीडी आरो आईजीई আজি আমি সেই এন্টিবডি বা ইমিউনোগ্লোবুলিন দেখাত কেনেকা ধৰণৰ হয় আৰু সেই এন্টিবডিয়ে কেনেকে এন্টিজেন এটা আমাৰ দেহত দেহৰ ভিতৰত সোমোৱাৰ পিছত কেনেকা ধৰণৰ প্ৰতিক্ৰিয়া কৰে তাৰ বিষয়ে আমি গম পাম এন্টিবডিৰ বিষয়ে গোটেইখিনি কথা জানিবলৈ ভিডিঅটো শেষলৈকে চাই থাকিব এতিয়া এন্টিবডি বা ইমিউনোগ্লোবুলিন আমি গম পালো যে এটো কি হয় প্লাজমা বি সেলৰ পৰা উৎপন্ন হয় আৰু এন্টিবডি এটা দেখিব ওয়াই শেপ হয় সদায় দেখিব এটা ওয়াই নিচিনা হয় তোমালোকে ডায়াগ্রামটো নিশ্চয় দেখিছা এতিয়া এই এন্টিবডিৰ সারি এন্টিবডি এটা সারিটা পেপটাইড চেইনৰে গঠিত বা ইয়াতে সারিটা পেপটাইড চেইন থাকে ইয়াৰে দীঘল যেনেকে দেখিছা এই দীঘল চেইন দুডালক কি বুলি কোৱা হয় হেভি চেইন বা গধুৰ শৃংখল বুলি কোৱা হয় আৰু যি দুডাল ছুটি চেইন আছে তাক কি বুলি কোৱা হয় লাইট চেইন বা পাতল শৃংখল বুলি কোৱা হয় হেভি চেইন দুডাল মানে এইচ টু আৰু লাইট চেইন দুডাল মানে পাতল চেইন দুডাল মানে এল টু মানে ইয়াক কি বুলি দৰখোৱা হয় এইচ টু এল টু বুলি কোৱা হয় মুঠতে কেইডাল হেভি চেইন দুডাল আৰু লাইট চেইন দুডাল মানে চাৰিডাল পলি চাৰিডাল পেপটাইড চেইন পেপটাইড শৃংখল আৰু ইয়াক এইচ টু এল টু বুলি দৰখোৱা হয় তাৰ পিছত এই এন্টিবডিটো ডাইসালফাইড বান্ধনীৰ দ্বাৰা বান্ধ খাই থাকে তোমালোকে যদি ষ্ট্ৰাকচাৰটো চাইছা তেতিয়াহলে দেখিছা এই একো একোটা ডাইসালফাইড বান্ধনী আৰু এই ডাইসালফাইড বন্ধৰ দ্বাৰা এই এন্টিবডিটো কি হৈ থাকে বান্ধনীৰে বান্ধ খাই থাকে আৰু এই এন্টিবডিটোৰ এটা এন্টিবডিৰ ষোল্লটা সিক্সটিনটা ডাইসালফাইড বোনছ থাকে তোমালোকে যদি কাউণ্ট কৰা তেতিয়াহ'লে গম পাবা যে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন এলেভেন টুৱেল্ভ থাৰ্টিন ফ'ৰ্টিন ফিফটিন ছিক্সটিন মানে ছিক্সটিনটা ডাইসালফাইড বোন থাকে তোমালোকৰ কম্পিটিটিভ এক্সামত এইটো কুৱেশ্যন আহিব পাৰে এতিয়া তোমালোকৰ মনত এটা কুৱেশ্যন আহিব পাৰে যে আমি লাষ্ট ভিডিঅ'টোত বি লিম্ফোচাইটে পাঁচ প্ৰকাৰৰ এণ্টিবডি বা ইমিউনোগ্লোবুলিন প্ৰস্তুত কৰা বুলি শুনিছিলোঁ এইটো তেতিয়াহ'লে কোনটো প্ৰকাৰৰ এণ্টিবডি তেতিয়াহ'লে মই তোমালোকক ক'ব বিচাৰিছোঁ যে প্ৰত্যেকটো এণ্টিবডি মলিকুল ইনিচিয়েল ষ্টেজত আৰম্ভণিতে সদায় কি থাকে এনেকুৱা ধৰণে থাকে মানে মেক্সিমাম এণ্টিবডি দেখাত এনেকুৱা হয় কিন্তু এণ্টিবডি আই জি এম ইমিউনোগ্লোবুলিন এম আৰু আই জি এ এই দুটা দেখাত অলপমান কি হয় বেলেগ হয় কেনেকুৱা ধৰণৰ বেলেগ হয় ইয়াতেও এই ৱাই শ্বেপতে এণ্টিবডি থাকে কিন্তু তাতে কি হয় দুটা বা তিনিটা বা মেক্সিমাম নাম্বাৰ অফ এনেকুৱা ধৰণৰ এণ্টিবডি লগ লাগি থাকে কাৰণে তাৰ ষ্ট্ৰাকচাৰটো অলপমান বেলেগ হয় তো মেক্সিমাম মেক্সিমাম এণ্টিবডি এনেকুৱা ধৰণৰে হয় নেক্সট কথাটো হৈছে এতিয়া আমি দেখিছোঁ যে ইয়াৰে ওপৰৰখিনি ওপৰৰ ৰিজিয়নখিনি কি বুলি কোৱা হয় এফ এ বি বুলি কোৱা হয় আৰু তলৰ ৰিজিয়নখিনি কি বুলি কোৱা হয় এফ চি বুলি কোৱা হয় এতিয়া এফ এ বি কাম হৈছে এই এফ এ বি ৰিজিয়নখিনি মানে এই ওপৰৰ ৰিজিয়নখিনি কি কৰে সদায় আমাৰ দেহত সোমোৱা এণ্টিজেন এণ্টিজেন মানে ফৰেন পাৰ্টিকল মানে বেক্টেৰিয়া ভাইৰাছ এইবিলাকৰ লগত কি কৰে বন্ড কৰে বান্ধনি এইবিলাকক কি কৰে বান্ধে বান্ধি ৰাখে বা এইবিলাকৰ লগত বন ফৰ্ম কৰে কিন্তু এই এফ চি ৰিজিয়নৰ কাম হৈছে এই এফ চি ৰিজিয়নে কাৰো লগত কোনো ধৰণৰ এণ্টিজেনৰ লগত বাইণ্ডিং নকৰে এই এফ চি ৰিজিয়নে কি কৰে ৰিচিপ্টৰ অৰ্গেন ৰিচিপ্টৰ হিচাপে কাম কৰে এতিয়া
এই এণ্টিবডিটোৰ যিখিনিত এণ্টিজেন এটা আহি বাইণ্ড কৰে, মানে এই ৰেড চিনটো মই তোমালোকক মাৰ্ক কৰি দিছো এইফালে এইফালে, ইয়াৰে ওপৰৰ ৰিজিয়নখিনি কি বুলি কোৱা হয়, ভেৰিয়েবল ৰিজিয়ন বুলি কোৱা হয়, আৰু ইয়াৰ পৰা তলৰ ৰিজিয়নখিনি কোৱা হয় কনষ্টেণ্ট ৰিজিয়ন। এতিয়া ইয়াক কিয় কনষ্টেণ্ট ৰিজিয়ন বুলি কোৱা হয়, কাৰণ এইখিনি পাৰ্ট সদায় কি থাকে, কনষ্টেণ্ট থাকে, ইয়াৰ কোনো ধৰণৰ পৰিৱৰ্তন নহয়। কিন্তু এই ভেৰিয়েবল এইটো হৈছে হেভি চেইনৰ, এইখিনি হৈছে ভেৰিয়েবল ৰিজিয়ন, এইখিনি হৈছে লাইট চেইনৰ ভেৰিয়েবল ৰিজিয়ন, ঠিক তেনেকে এইখিনি হেভি চেইনৰ ভেৰিয়েবল ৰিজিয়ন, আৰু এইখিনি হৈছে লাইট চেইনৰ ভেৰিয়েবল ৰিজিয়ন। এই ভেৰিয়েবল ভেৰি মানে কি, এই ভেৰিয়েবল ৰিজিয়নত কি হয়, ইয়াত যে এমিনো এচিড বা যিকোনো ধৰণৰ পদাৰ্থ থাকে এইবিলাকৰ কি হয়, এইবিলাকৰ ষ্ট্ৰাকচাৰ বা ফৰ্মেশ্যন এইবিলাক কি হয়, ভেৰি কৰে, বেলেগ বেলেগ হয়, চেঞ্জ হৈ থাকে, চেল টু চেল বা বিভিন্ন ধৰণে মিউটেশ্যন হৈ পিনে চেঞ্জ হৈ থাকে। কিয় চেঞ্জ হয়, কাৰণ ইয়াতে আহি এইখিনি অংশতে আহি কিনে কি হয়, এণ্টিজেন এটা বন্ড কৰে। যদি এইখিনি চেঞ্জ নহয় বা কনষ্টেণ্ট হৈয়ে থাকে, তেতিয়াহ'লে ই কেৱল এটা এণ্টিজেনৰ কাৰণেহে কি হ'ব, এটা বা খুব কম পৰিমাণৰ এণ্টিজেনকহে বাইণ্ড কৰিব পাৰিব, কিন্তু তেনেকুৱাটো হ'ব নোৱাৰে। সেইকাৰণে ইয়াৰ কি হয়, মেটেৰিয়েলছখিনি বা ইয়াৰে চেল টু চেল কি কৰি থাকে, ভেৰি কৰি থাকে এমিনো এচিড ফৰ্মেশ্যনখিনি, যাতে আমাৰ দেহত সোমোৱা যিকোনো ধৰণৰ এণ্টিজেন কি কৰিব পাৰে, ইয়াত বাইণ্ড হ'ব পাৰে। তাৰপিছত নেক্সট হৈছে এইখিনি অংশ, ইয়াৰে যিখিনি অংশ মই তোমালোকক দেখাই দিছো, এই অংশখিনিত কি কৰে, এণ্টিজেন এটা আহি কিনে কি কৰে, লাগি ধৰে বা বন্ধন সৃষ্টি কৰে এইখিনি বা এইখিনি অংশ, আৰু ইয়াক কি বুলি কোৱা হয়, এণ্টিজেন বাইণ্ডিং ছাইট বা এণ্টিজেন বন্ধন স্থান বুলি কোৱা হয়, মনত ৰাখিবা। আৰু এটা নাম আছে ইয়াক কি বুলি কোৱা হয়, পেৰাটোপ বুলিও কোৱা হয়, পেৰাটোপ বুলি কোৱা হয়। এতিয়া মই এইখিনি বস্তুৱে এটা পাৰ্টে আহি হেভি চেইনৰ আৰু লাইট চেইনৰ জাষ্ট ভেৰিয়েবল ৰিজিয়নখিনি ইয়াতে আঁকি পিনে মই তোমালোকক এটা বস্তু বুজাই দিব বিচাৰিছো, যে যেতিয়া আমাৰ যিকোনো ধৰণৰ এণ্টিজেন ক'ত তেজত আহি পৰিব, তেতিয়া সেই এণ্টিজেনটো কাৰ লগত বাইণ্ড কৰিব, এই এণ্টিবডিৰ এটা অংশৰ লগত বাইণ্ড কৰিব। যদি এটা এণ্টিজেন আহে তেতিয়াহ'লে কি, এটা অংশৰ লগত যেনেকে ইয়াৰ লগত বাইণ্ড কৰিব, যদি বেছি এণ্টিজেন আহে আকৌ এটাৰ লগত বাইণ্ড কৰিব, তেনেকে আমাৰ তেজত কি থাকে, মেক্সিমাম নাম্বাৰ অফ এণ্টিবডি থাকে, আৰু তাতে কি কৰিব, বাইণ্ড কৰিব। এতিয়া যেতিয়া এণ্টিজেন এটা আহি এই এণ্টিবডিৰ এই অংশত এণ্টিজেন বাইণ্ডিং ছাইটত বাইণ্ড কৰিব, তেতিয়াহ'লে এণ্টিবডিৰ এই অংশটো কি বুলি কোৱা আছিল, পেৰাটোপ বুলি কোৱা আছিল মই কৈছো। এতিয়া এণ্টিজেনৰো এনেকুৱা ধৰণৰ এটা অংশ থাকিব, হয়নে নহয়, আৰু এণ্টিজেনৰ থকা এই অংশটো কি বুলি কোৱা হ'ব, এপি টাইপ বুলি কোৱা হ'ব। মনত ৰাখিবা, এণ্টিবডিৰ যিটো অংশ থাকে সেইখিনিক কোৱা হয় পেৰাটাইপ, আৰু এণ্টিজেনৰ যিটো অংশ থাকে, অংশ আহি লগ লাগে, তাক কি কৰা হয়, পেৰাটোপ এণ্ড এপিটোপ। এতিয়া এই এণ্টিজেন এটা আহি এণ্টিবডিত লাগি যোৱা বা বাইণ্ড কৰা প্ৰচেছটো কি বুলি কোৱা হয়, এগ্লুটিনেশ্যন প্ৰচেছ বুলি কোৱা হয়, এগ্লুটিনেশ্যন বিক্ৰিয়া বুলি কোৱা হয়। তো এণ্টিবডি এটা কেনেকে, এণ্টিবডি এটাত কেনেকে এণ্টিজেন এটা আহি বাইণ্ড কৰে বা লগ লাগে তোমালোকে গম পালা, এণ্টিবডিৰ গঠন কেনেকুৱা হয় গম পালা। তোমালোকৰ মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আহিব পাৰে যে কেইডাল পেপটাইড চেইন থাকে, তেতিয়াহ'লে কেইডাল হ'ব, চাৰিডাল পেপটাইড চেইন হ'ব, তাৰে দুডাল হেভি চেইন যাক কি বুলি কোৱা হয় H2, দুডাল লাইট চেইন যাক কি বুলি কয় L2, মানে H2L2 বুলি বুজোৱা হয়। এণ্টিবডিটো দেখাত ৱাই শ্বেপ, আৰু ইয়াতে ডাইছালফাইড বন্ডছ কেইটা থাকে, 16টা ডাইছালফাইড বন্ডছ থাকে। তো আশা কৰিছো তোমালোকে ভিডিঅ'টো বুজি পাইছা, এই ভিডিঅ'টোত এইখিনিয়ে, ভিডিঅ'টোত যদি বুজি পাইছা ভাল লাগিছে চাই লাইক কৰিবা, ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্রাইব কৰিবা। ধন্যবাদ।